এইবাৰ তেজপুৰত আৰ এছ এছৰ দেশ ভক্তি। ঈদগাহ মৈদানত পতাকা উত্তোলনক কেন্দ্ৰ কৰি উত্তপ্ত পৰিৱেশ। ভাৰত পূজন সমিতিৰ নামত পতাকা উত্তোলনৰ প্ৰয়াস। কথমপি সৃষ্টি নহল হিন্দু মুসলমানৰ সংঘাত। তেজপুৰস্থিত ঈদগাহ মৈদানৰ দৃশ্য শেহতীয়াভাৱে বিতৰ্কৰ মাজত সোমাই পৰিছে এই ঈদগাহ মৈদান। এই ঈদগাহ মৈদানত মঙলবাৰে স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰিবলৈ আহে আৰ এছ এছৰে সম্পৰ্ক থকা ভাৰত পূজন সমিতি নামৰ এটা সংগঠনে। বিতৰ্কৰ মাজত আজি কিছুদিন ধৰি ঈদগাহ মৈদান। দীৰ্ঘদিন ধৰি এই মৈদানত অনুষ্ঠিত হৈ আহিছিল ৰঙালী বিহু। আজি দুবছৰৰ পূৰ্বে ৰঙালী বিহু অনুষ্ঠিত কৰাৰ বিৰোধিতা কৰিছিল মৈদানৰ একাংশই। ইয়াৰ পিছতে বিষয়টো লৈ আদালতৰ কাষ চাপিছিল একাংশ লোকে। শেহতীয়াভাৱে ঈদগাহ মৈদানৰ নাম চিত্ৰবন বাকৰিলৈ সলনি কৰা হ'ল। এবাৰ এই দৃশ্য চাওক। ঈদগাহ মৈদানত হঠাৎ এইদৰে আবিৰ্ভাৱ হৈছে একাংশ লোকৰ। এওঁলোক ভাৰত পূজন সমিতিৰ সদস্য। আৰ এছ এছৰ এই ভাতৃ সংগঠনটোৱে পতাকা উত্তোলন কৰিব বিচাৰিছিল ইয়াত, কিন্তু জিলা প্ৰশাসনে অনুমতি দিয়া নাছিল। তৎসত্ত্বেও বৃহৎ সংখ্যক লোকৰ আগমন ঘটে ঈদগাহ মৈদানত। ভাৰত মাতা পূজন কমিটিৰ ফালৰ পৰা আমি প্ৰশাসনৰ পৰা বহুত আমি চেষ্টা কৰিছিলোঁ যাতে তেওঁলোকে আমাক এইটো অনুমতি দিয়ক, আমি ইয়াত ঈদগাহ ফিল্ডত আমি আমাৰ ভাৰত মাতাৰ যিখন জাতীয় পতাকা আছে সেইখন উত্তোলন কৰিব পাৰোঁ। সেই সংক্ৰান্তে আমি প্ৰশাসনৰ ওচৰত কেইবাবাৰো যেতিয়া ওচৰত চাপিছিলোঁ, তেওঁলোকে ঈদগাহ কমিটিখনৰ লগত আলোচনা কৰি আমাক জনাম বুলি কৈছিলে। কিন্তু আজি আমি দুঘণ্টা সময় ধৰি ইয়াত ৰখি থকাৰ পিছত আমাৰ যিখিনি জনসাধাৰণ ওলাই আহিছিল তেওঁলোকে অতিষ্ঠ হৈ পৰিছে। তাৰপিছত গৈ তেওঁলোকৰ অৱশেষত এইটো অনুমতি ওলালে ইয়াত আমি পতাকা উত্তোলন কৰিম, আৰু এইটো আমাৰ কাৰণে ভাৰত ভূমিৰ কাৰণে এটা বৃহত্তৰ এইটো এটা মানে ডাঙৰ উৎসৱ হিচাপে আমি পালন কৰি আহিছোঁ। আৰু ইয়াত কোনো ধৰণৰ জাতি ধৰ্ম হিচাপে নহয়, ইয়াত আমি ভাৰত ভূমি এটা এইটো কৰ্তব্য যে আমি ইয়াত আমাৰ জাতীয় পতাকাখন উত্তোলন কৰোঁ আৰু প্ৰত্যেক বছৰে যাতে ইয়াত কৰি আহিব পাৰোঁ তাৰ কাৰণে আমি সকলো সহায় সহযোগিতা আগবঢ়াই বিচাৰিছোঁ। কিন্তু এইখিনি সময়তে ঈদগাহ মৈদান কমিটিৰ তৰফৰ পৰা ইয়াৰ বিৰোধিতা কৰা হয়, কিয়নো ঈদগাহ কমিটিয়ে নিজাববীয়াকৈ পতাকা উত্তোলনৰ কাৰ্যসূচী লৈছে। ইয়াৰ পিছতেই আৰম্ভ হয় উত্তেজনা। লগে লগে ঘটনাস্থলীত প্ৰশাসনৰ লোক আহি উপস্থিত হয়। দুই পক্ষক বুজাবলৈ চেষ্টা চলোৱা হয়। অৱশেষত ঈদগাহ কমিটিৰ অনুমতি সপক্ষে ঈদগাহ কমিটি আৰু ভাৰত পূজন কমিটিয়ে পৃথক পৃথকভাৱে ঈদগাহ মৈদানত দুখনকৈ পতাকা উত্তোলন কৰে। ঈদগাহ কমিটিয়ে আমাক ইয়াত অনুমতি দিয়া হোৱা নাছিলে, গতিকে তেওঁলোকে আমাক অনুমতি নিদিয়াৰ কাৰণে প্ৰশাসনে অলপমান ইয়াত বাধা বাধা কৰিছিলে, কিন্তু শেষত তেওঁলোকৰ সহায় সহযোগিতাতে আমাৰ ইয়াত আজি এই ফ্লেগ হষ্টিংটো ছাকচেছ হ'ব। পৰৱৰ্তী সময়ত পৰিস্থিতি স্বাভাৱিক হৈ পৰে। পশ্চিমী বৰা, আসাম টক্স, তেজপুৰ।